মৰিগাঁৱত কংগ্ৰেছৰ ভাৰত জোৰো যাত্ৰা। কংগ্ৰেছৰ ভাৰত জোৰো যাত্ৰা ধুবুৰীৰ পৰা আহি সোমালহি মৰিগাঁও নগৰত, য'ত উপস্থিত থাকে কংগ্ৰেছৰ সভাপতি ভূপেন বৰা, সাংসদ প্ৰদ্যুৎ বৰদলৈ, লাহৰীঘাটৰ বিধায়ক ডক্টৰ আছিফ মহম্মদ নাজাৰকে ধৰি বহু কংগ্ৰেছী নেতাই। প্ৰায় 10,000+ কংগ্ৰেছ কৰ্মীয়ে অংশগ্ৰহণ কৰে ভাৰত জোৰো যাত্ৰাত। উক্ত অনুষ্ঠানত উপস্থিত হৈ সভাপতি বৰাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে সৰব হৈ পৰে। বিশেষকৈ অসম মেঘালয় সীমান্তত হোৱা হিংসাত্মক পৰিৱেশত মৃত্যু হোৱা মেঘালয়ৰ মৃত লোকক অসম চৰকাৰে 5,00,000 টকা দিয়াক কেন্দ্ৰ কৰি তীব্ৰ সমালোচনা কৰে সভাপতি ভূপেন বৰাই। মেঘালয় সংঘাত যে আৰম্ভ হৈছে, এয়া আমাৰ চৰকাৰখনৰ অদূৰদৰ্শী আৰু অপৰিকল্পিত সিদ্ধান্তৰ কাৰণে হৈছে। তেওঁলোকে ভুল সিদ্ধান্তৰ কাৰণে এখনৰ পাছত এখন চুবুৰীয়া ৰাজ্যৰ লগত আমাৰ সম্পৰ্ক ব্যাহত হৈছে। আৰু আজি অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অসমৰ মানুহৰ ওচৰত এটা অক্ষমণীয় অপৰাধ কৰিছে। কাৰণ যিবিলাক আততায়ীয়ে আমাৰ অসমৰ বন সুৰক্ষা কৰ্মীক হত্যা কৰিছে, সেই আততায়ীবিলাকক 5,00,000 টকা এককালীন সাহায্য দিয়াৰ অধিকাৰ মুখ্যমন্ত্ৰী কোনে দিলে? যদি বন সুৰক্ষা কৰ্মীক হত্যা কৰা মানুহক যদি অসম চৰকাৰে পুৰস্কৃত কৰিবলৈ হয়, তে বন কৰ্মীসকলে কাৰ সাহসত, কাৰ প্ৰেৰণাত অসমৰ বন ৰক্ষা কৰিব? আজি বন কৰ্মীজনক হত্যা তদন্ত হোৱাৰ আগতে তেওঁ কিয় হত্যাকাৰীবিলাকক পইচা দিছে? কেৱল নিজৰ ক্ষমতাৰ লালসাত, নিজৰ উচ্চাকাংক্ষাক চাৰিতাৰ্থ কৰিবৰ কাৰণে অসমৰ বন কৰ্মী, বন সুৰক্ষা কৰ্মীক হত্যা কৰা এই আততায়ীবিলাকক পইচা দিয়াৰ কথাক আমি তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ আৰু এই পইচা মুখ্যমন্ত্ৰীয়ে ঘূৰাই ল'ব লাগিব। ইয়াত পৰিলক্ষিত অতি বিষম হ'ব, অসমৰ প্ৰত্যেকজন কৰ্মচাৰীক, অসমৰ প্ৰত্যেকটো কৰ্মচাৰী সন্থাক, বন কৰ্মী সংগঠনক মই এই ক্ষেত্ৰত স্থিতি স্পষ্ট কৰিবৰ কাৰণে আহ্বান জনাইছোঁ। কাৰণ কিয় আততায়ীক পইচা দিব অসম চৰকাৰে? কিয় অসমৰ বন সুৰক্ষা কৰ্মীক হত্যা কৰা মানুহক পইচা দিব? ইয়াৰ উত্তৰ অসম চৰকাৰে আমাক দিব লাগিব।